চাওক আমি পাঁচ চনৰ পৰা ৰন্ধন কাম কৰি আহিছোঁ আমাক প্ৰথমতে চৰকাৰে চাৰিশ টকা ধাৰ্য কৰিছিল তাৰপিছত আমি এনেকৈ আন্দোলন কৰি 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 আহি এতিয়া নশ টকাত পৰিছোঁ নশ টকাৰ বিনিময়ত অসম চৰকাৰে এশ টকা বঢ়াই দিছে এহেজাৰ টকা হ'ল এই এহেজাৰ টকাই দি এই গৰীব এই ৰান্ধনীসকলে জানো তেখেতৰ তেখেতসকলৰ ল'ৰা ছোৱালীক কৌশল দিব পাৰিব না তেখেতসকলৰ ল'ৰা ছোৱালীক এযোৰ ভাল কাপোৰ দিব পাৰিছে এহাজ ভাল ভাত খুৱাব পাৰিছে নাই পৰা গতিকে এই বিজেপি চৰকাৰক চকুত জানো এই ৰান্ধনীসকল পৰা নাই এই ৰান্ধনীসকলৰ জানো পেট নাই সেইকাৰণে আমি আজি সোতৰ তাৰিখৰ পৰা বিছ তাৰিখলৈ বৃক্ষোভ আন্দোলনৰ তাৰিখ কৰিছোঁ এই সংগ্ৰাম আমাৰ তীব্ৰ আন্দোলন হ'ব এই তীব্ৰ আন্দোলনত আমি যদি বিজেপি চৰকাৰৰ আসন কপাই দিব নোৱাৰোঁ তেতিয়াহ'লে তেখেতসকলে আমাক চকু মেলি নাচায় এই চৰকাৰখন হৈছে গৰীবৰ পেটত লাট মৰা চৰকাৰ এই ৰান্ধনীসকলে পাঁচ চনৰ পৰা যি কাম কৰি আহিছে তেখেতসকলে দেখা নাই তেখেতসকলে চকু মুদি থাকিলে কি হ'ব এই ৰান্ধনীসকলে খাব কি ইহঁতৰ ল'ৰা আছে ছোৱালী আছে পৰিয়াল আছে গতিকে মই অসম চৰকাৰক অসমৰ শিক্ষামন্ত্ৰী ৰণেশ পেগু আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মই অনুৰোধ কৰোঁ তেখেতসকলে যাতে আমাৰ এই ৰান্ধনীসকলৰ মুখলৈ চাই চাই পেলায় এহাজার টকার বিনত যাতে সকলে আমাক দশ হাজার টাকা ধার্য করে এতিয়া আমি ইয়াত আজি মুকলমা শিক্ষা আমি আন্দোলন করছো এই আন্দোলনত আমি এতিয়া প্রসেসন করিম প্রসেসন করে গৈ গৈ আমি অফিসত যাম আর বিচারক আমি স্মারকপত্র প্রদান কৰিম